চৰকাৰী চিকিৎসালয়সমূহ তথা চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়সমূহত কৰ্মৰত চিকিৎসকসকল তেওঁলোকৰ ডিউটিৰ সময়ত অন্য কোনো ব্যক্তিগত চিকিৎসালয় তথা নাৰ্ছিং হোমত কাম নকৰিবৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে তথা অসমৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে যাতে তেনেধৰণে যদিহে কৰ্তব্যৰ সময়ত কোনো চিকিৎসকে চৰকাৰী চিকিৎসালয় তথা মেডিকেল কলেজসমূহত কৰ্মৰত কোনো চিকিৎসকে ব্যক্তিগত খণ্ডত খণ্ডৰ চিকিৎসালয় বা নাৰ্ছিং হোমত কাম কৰে তেনেহ'লে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু আনহাতে তেনে ব্যক্তিগত চিকিৎসালয় তথা নাৰ্ছিং হোমৰ স্বীকৃতিও বাতিল কৰা হ'ব বুলি ইতিমধ্যে শেহতীয়াকৈ এক নিৰ্দেশনা জাৰি কৰিছে এই সন্দৰ্ভত আমি প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ যে চমুকৈ আমচা অসম চিকিৎসা সেৱা সংস্থা অসম আছাম মেডিকেল চাৰ্ভিচ এছ'চিয়েচন তাৰ বিষয়ববীয়া আছে আমাৰ সৈতে সদৌ অসমৰ জেনেৰেল ছেক্ৰেটেৰী ডৰ মাখন শইকীয়া ডাঙৰীয়া আছে প্ৰথমে জানিব বিচাৰিছোঁ যে বিভিন্ন মনত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কেনেধৰণে কি ক'ব বিচাৰে এই ক্ষেত্ৰত কিন্তু আমি যিমান দূৰ জানো যে এই যিটো অৰ্ডাৰ দিছে এই অৰ্ডাৰটো কিন্তু স্বাস্থ্যমন্ত্ৰীগৰাকী তথা বৰ্তমান বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বেও দিছে যেতিয়া তেওঁ স্বাস্থ্য বিভাগৰ দায়িত্বত আছিলে বাৰম্বাৰ এই কথাটো কিন্তু তেওঁ দীৰ্ঘ সময় ধৰি কৈ আহিছে হয় আপোনালোকে জানে যে অসম চিকিৎসা সেয়া সন্থাৰ ফালৰ পৰা আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা বৰ্তমানো আমি নতুনকৈ পাইছোঁ তেখেতৰ স্বাস্থ্যমন্ত্ৰী হিচাপে আগতেও আমি দুহেজাৰ সাত চনৰ পৰা তেখেতক পাই আহিছোঁ স্বাস্থ্যমন্ত্ৰী হিচাপে আৰু তেখেতে বাৰম্বাৰ আমাক কৈ আছিলে যে ডিউটি আৱাৰ্ছৰ ভিতৰত যাতে কোনো চিকিৎসকে মানে কোনো প্ৰাইভেট প্ৰেক্টিচেই নকৰক নাৰ্ছিঙৰ ডিউটি নকৰক বা অন্য তেনেকুৱা যাতে নিয়ম ভাঙি কাম নকৰে আৰু সেইটো অসম চিকিৎসা সেৱা সন্থাই আমি গভীৰভাৱে লৈছোঁ আৰু আগতেও লৈ আছিলোঁ যে অসম চিকিৎসা সেৱা সন্থাৰ কোনো এজন সদস্যই মই মেডিকেল কলেজৰ কথা ক'বলৈ নাযাওঁ যিহেতু মই মেডিকেল কলেজৰ তাৰ কৰ্তৃপক্ষৰ লগত বা তেনেকুৱা মোৰ সম্বন্ধ নাইকিয়া যিহেতু অসম চিকিৎসা সেৱা সন্থাৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আণ্ডাৰ যিখিনি চিকিৎসক আছে সেই চিকিৎসকসকলে ডিউটি আৱাৰ্চৰ ভিতৰত যিসকলে যদি নাৰ্ছিং হোমত কৰে বা ইভিন প্ৰাইভেট প্ৰেক্টিছো কৰে তেতিয়াহ'লে গভৰ্ণমেণ্টে যি ব্যৱস্থা লয় আমাৰ তাত মাত মাতিবলগীয়া একো নাই আমি সেই অৰ্ডাৰটো আগতেও পাইছোঁ এই ধৰণে পোৱা নাছিলোঁ কিন্তু কৈছিলে তেওঁলোকে যে আমাৰ কমিশ্যনাৰ ছাৰৰ ফালৰ পৰাও তেতিয়া আহিছিলে যে কোনো ডিউটাৰ আছে যাতে কোনো যাতে কোনো চিকিৎসকে প্ৰাইভেট প্ৰেক্টিচ নকৰে বা নাৰ্ছিং হোমত ডিউটি নকৰে আৰু আমি সহমত স্বাস্থ্য এতিয়া বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰী বা আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো অৰ্ডাৰ দিছে সেই অৰ্ডাৰটো আমি সম্পূৰ্ণৰূপে আমি সহমত আছোঁ তেখেতৰ লগত আমাৰ তাত যদি কোনোবা কোনোবা চিকিৎসকে যদি ডিউটি কৰে আৰু এটা কথা সুধিব বিচাৰো যে যিসকল চিকিৎসকে তেওঁলোকে কৰ্তব্য শেষ হোৱাৰ পিছত চৰকাৰী খণ্ডত চাকৰি কৰা চিকিৎসকৰ তেওঁলোকৰ ডিউটি আৱৰ্চৰ বাহিৰত যদিহে তেওঁলোকে তেতিয়াও যদিহে ব্যক্তিগত চিকিৎসালয়ত কাম নকৰে বা প্ৰাইভেট প্ৰেক্টিচ নকৰে তেতিয়া ছাৰ এটা এলাউন্স দিয়া হয় নেকি চৰকাৰৰ তৰফৰ পৰা হয় আৰু তেনেধৰণৰ এলাউন্স লাভ কৰা বা তেওঁলোকে তেনেধৰণৰ বিশেষ ভাত্তা লাভ কৰাৰ পিছতো যদি কোনো লোকে ব্যক্তিগত চিকিৎসালয় বা নাৰ্ছিং হোমত কাম কৰে তেতিয়াও হয়তো সেইটো সমীচীন নহ'ব নে কি কয় হয় আপোনালোকে জানে যে নন প্ৰেক্টিচিং এলাউন্স বুলি আমাৰ এটা প্ৰেক্টিচিং এলাউন্স আমাৰ অৰ্ডাৰ এটা আমাৰ কিছুদিনৰ আগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেখেতৰ সহযোগত আমাৰ সেইটো ওলাইছিলে আৰু সেইমতে আমাৰ টুৱেণ্টি পাৰ্চেণ্ট এটা নন প্ৰেক্টিচিং এলাউন্স দিয়া হৈছিলে সেইটো চিকিৎসকসকলে ল'বও পাৰে নল'বও পাৰে যিসকল চিকিৎসকে প্ৰেক্টিচ কৰি ভাল পায় বা প্ৰাইভেট প্ৰেক্টিছেই হওক বা তেওঁ নাৰ্ছিং হোমত কৰি ভাল পায় তেখেতসকলে সেই টুৱেণ্টি পাৰ্চেণ্টটো এন পি এ হিচাপে ল'ব নোৱাৰে কিন্তু যিসকলে প্ৰেক্টিচ কৰি নকৰে তেওঁলোকে ভাবে যে আমি নাৰ্ছিং হোমত নকৰোঁ বা আমি নিজেও প্ৰেক্টিচ নকৰোঁ তেতিয়াহ'লে সেই টুৱেণ্টি পাৰ্চেণ্ট চৰকাৰৰ ফালৰ পৰা তেওঁলোকে টুৱেণ্টি পাৰ্চেণ্টটো ল'ব পাৰে তেনেকুৱা অৰ্ডাৰ আমাৰ হাতত আছে আৰু তেখেতে দিছিলে কিন্তু মই এই সুযোগতে এটা কথা ক'ব বিচাৰোঁ যে আমাৰ যিটো অৰ্ডাৰ প্ৰথমতে ওলাইছিলে সেই অৰ্ডাৰটোত আছিলে যে এবাৰ প্ৰেক্টিচ কৰি যেতিয়া মানুহজনে প্ৰেক্টিচ কৰি থাকে তেওঁ টুৱেণ্টি পাৰ্চেণ্টটো নলয় কিন্তু যেতিয়া প্ৰেক্টিছ এনেকুৱা এটা পোষ্টলৈ গুচি যায় যিটো ধৰি লওক আমাৰ জইণ্ট ডিৰেক্টৰ পোষ্টলৈ গুচি গ'ল তেনেবাকৈ তেতিয়াহ'লে তেওঁ প্ৰেক্টিছ কৰাৰ কোনো সময় নাথাকে সেই হিচাপে তেওঁলোকে টুৱেণ্টি পাৰ্চেণ্টটো তেওঁ মানে ল'ব বিচাৰে তেতিয়া আমাৰ এ জি ফালৰ পৰা আমাৰ একাউণ্ট জেনেৰেল যিটো আছে তেওঁলোকে আমাক এটা ক'লে যে এই যে এৰা ধৰাৰ মাজেৰে আমাৰ সেইটো আমাৰ তেনেকুৱা কোনো নিয়ম নাই কিন্তু আমাৰ আমি কেইবাবাৰো আমাৰ মাননীয় মুখ্যমন্ত্ৰী মই আমাৰ আলোচনা হৈছিলে তেখেতৰ এটা কেবিনেট ডিচিশ্যন হৈছিলে যে সোতৰ অক্টোবৰ দুহেজাৰ তেইছ চনত সেই সোতৰ অক্টোবৰ দুহেজাৰ তেইছ চনত এটা কেবিনেট ডিচিশ্যন লৈ পেলাই আমাৰ এতিয়া পাঁচ বছৰৰ মূৰে মূৰে সেই নন প্ৰেক্টিচিং এলাউন্সটো ল'বও পাৰে বা এৰিবও পাৰে কিন্তু দুখৰ বিষয় মই ক'ব বিচাৰোঁ যে আমাৰ সেই হিচাপে কেবিনেট ডিচিশ্যনৰ পিছত আমাৰ এটা অৰ্ডাৰ ওলালে যে চৈধ্য ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তাত ওলাল সেই যিটো কেবিনেট ডিচিশ্যন হৈছে সেইটো ঠিকে ওলালে কিন্তু তাত এটা ক'লে যে ডিচ নটিফিকেশ্যন উইল কাম ইন দ ফ'ৰ্চ উইট এফেক্ট ফ্ৰম জিৰ' ওৱান জিৰ' ওৱান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু এই এফেক্ট ফ্ৰম ওৱান ওৱান টুৱেণ্টি ফ'ৰ বুলি দিয়াৰ কাৰণে আমাৰ কি হ'ল এ জিয়ে আমাৰ সেইটো কৈছে যে এইটো অৰ্ডাৰ যিহেতু এক এক চৌবিছতহে ওলাইছে সেইকাৰণে আপোনালোকে পাঁচ বছৰ ৱেইট কৰিব লাগিব যিহেতু এ জিয়ে হয়তো ভুল এটা বুজি পাইছে বা আমাৰ ছেক্ৰেটেৰীৰ ফালৰ পৰা অৰ্ডাৰটো হয়তো কিবা এটা কমিউনিট কৰোঁতে অলপ ভু কিবা এটা ভুল হৈছিলে সেইটো কাৰণে আমাৰ পৰিঞ্জাম অৰ্ডাৰ এটা উলিয়াবৰ কাৰণে আমি কেইবাবাৰো আমি ৰিকুৱেষ্ট কৰিছোঁ কিন্তু আজিলৈকে আজি ডিচেম্বৰৰ পৰা আজি এই আঠ মাহ সাত মাহ হৈ গ'ল আঠমাহে হ'ব হ'ল কিন্তু আমাৰ সেই কৰিণ অৰ্ডাৰটো এতিয়ালৈকে ওলোৱা নাই সেইকাৰণে আমাৰ এতিয়া কোনো এই যদিও অৰ্ডাৰটো ওলালে যে পাঁচ বছৰৰ মূৰে মূৰে এজন চিকিৎসকে এন পি এল ল'ব পাৰে আৰু নল'বও পাৰে বা এৰিবও পাৰে সেই কথাষাৰ কিন্তু এতিয়ালৈকে আমি ফলপ্ৰসূ হোৱা নাই সেইটো আমাৰ কিছুমান চিকিৎসক এতিয়াও মনত খুব ক্ষোভ হৈ আছে যে অৰ্ডাৰটো ওলোৱাৰ পিছতো আমাৰ কিয় এইটো আমাৰ ফলপ্ৰসূ হোৱা নাই ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী তথা অসমৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শেহতীয়াকৈ যিটো যিটো নিৰ্দেশনা জাৰি কৰিছে তাক আদৰণি জনাইছে আৰু বহু পূৰ্বৰে পৰা ইতিমধ্যে তেনেধৰণৰ নিৰ্দেশনা আছে মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যমন্ত্ৰী হিচাপে যেতিয়াৰ পৰা কাৰ্যৰত আছিলে দায়িত্বত আছিলে তেতিয়াও সেই তেনেধৰণৰ নিৰ্দেশনা আছিলে আৰু তাক আদৰণি জনাইছে আৰু যদিহে কোনো চিকিৎসকে চৰকাৰী দায়িত্বত থকাৰ সময়ত কৰ্তব্যত থকাৰ সময়ত যদি কোনো ব্যক্তিগত তেওঁ প্ৰেক্টিছ কৰে বা কোনো ব্যক্তিগত চিকিৎসালয় বা নাৰ্ছিং হোমত তেওঁলোকে কাম কৰে তেনেহ'লে তেওঁলোকৰ ওপৰত যি বিভাগীয় ব্যৱস্থা সেই ব্যৱস্থা লোৱাত তেওঁলোকৰ কোনো আপত্তি নাই বুলি জানিবলৈ দিছে আৰু তাৰ সমান্তৰালকৈ যিসকল চিকিৎসকে কোনো ধৰণৰ ব্যক্তিগত প্ৰেক্টিচ নকৰে বা কোনো ধৰণৰ ব্যক্তিগত চিকিৎসালয় বা কোনো ধৰণৰ নাৰ্ছিং হোমত কাম নকৰে কেৱল তেওঁলোকৰ চৰকাৰী যি বিভাগ আছে বা চিকিৎসালয় আছে তাতে কাম কৰে তেওঁলোকে যি নন প্ৰেক্টিচিং এলাউন্স যিটো পাব লাগে আৰু শেহতীয়াকৈ কেবিনেট ডিচিশ্যন লৈ যিটো সিদ্ধান্ত লোৱা হৈছিলে তাৰ পাছতো কিন্তু তেওঁলোকে সেই বিশেষ ভাৱটাটো নাই পোৱা বা একাংশ চিকিৎসকে নাই পোৱা বা তেওঁলোকৰ যি পাঁচ বছৰ মূৰে মূৰে সেয়া পৰিৱৰ্তন হ'ব লাগিছিলে বা সেয়া নাই হোৱা আৰু সেইটো শীঘ্ৰে কৰিবৰ বাবে বৰ্তমান অসমৰ স্বাস্থ্য বিভাগৰো দায়িত্বত থকা মুখ্যমন্ত্ৰীগৰাকীক আহ আহ্বান জনাইছে সদৌ অসম চিকিৎসা সেৱা সন্থাৰ তৰফৰ পৰা ইতিমধ্যে কেইবাবাৰো এ জি অফিচৰ লগত যোগাযোগ কৰা বুলি তেওঁলোকে জানিবলৈ দিছে অৰ্থাৎ যিসকল চিকিৎসকে আহ চৰকাৰী নিৰ্দেশনা অমান্য কৰি কৰ্তব্যৰ সময়টো ব্যক্তিগত চিকিৎসালয়ত কাম করে বিহিত ব্যবস্থা গ্রহণ করা বিচাৰিছে আর তার বিপরীতে যিসকল চিকিৎসকে কেবল সরকারি খন্ডত চিকিৎসা সেবা আগে আছে কোনো প্রাইভেট প্রেকটিসো নকরে বা ব্যক্তিগত চিকিৎসালয় কাম কাম চৰকাৰৰ পা পাবলিয়া যুক্ত নন প্রেকটিং এলাউন্স সেই অলাউন্স শীঘ্র দিয়ার ক্ষেত্রে কেবিনেট ডিসিশন হয়েছিল সেয়া অতি শীঘ্র কার্যকরী করবো মুখ্যমন্ত্রীগীক আহ্বান জানাইছে যাটার পৰা গৌতম বরা নিউজ নৰ্থ ইস্ট